everyone, welcome back to my YouTube channel Obhi Vlog. Aji asu ami Damuguri dolongor asu aru ekhone Damuguri dolong aru etu Pitom bhai ase. Ami duita aisu aru dukhon bike okole okole aisu tam single single aisu tam TikTok ke aji goisu Uriyangkhon Nephani aru bahut deri hol 10 ta man bajile to ephale horio phulor kheti kori tose to bhal lagise ahi plani horio phul no horio horio hoy kheti kori tose horio kheti kori tose aru bhal lagise ahi plani eku beya logan nai ফুল ফুলি আছে আৰু এখন দেন নকৰি ইয়াত ইনে ৰখিছো আৰু বহুত ভাল লাগিছে আহি প্লেনি বহুত ঠাণ্ডা আজি ৰুপিমা নাই লোৱা কাৰণে তো গৈ থাকো লাবলছো বাইকৰ এটা নতুনকে লগাইছো আৰু ফলে হেলমেটটা লছো নতুনকে এটো হেলমেটটো কেনেকা লাগিছে আপোনালোকে জনাই প্লেনি কব হেলমেটটো তো ভাল লাগিছে বাইকৰ ৰূপটো অৱস্থা বেয়া হৈছে তো বহুত ভাল লাগিছে আহি প্লেনি আৰু এটুকা জেগা বহুত ধুনিয়া লাগে আহি প্লেনি আৰু বহুত ভাল লাগে আহি প্লেনি আৰু বহুত দিনৰ মত আহিছো এটুকা জেগালে আৰু এটা যাবলৈ লছো তো ফুল ৰেডি তো গৈ থাকো আৰু বলক আমি তো হৰু মানু হৰু হৈ থাকিম আমি তো হৰু মানু হৰু মানু হৰু মানু আমি তো হৰু মানু হৰু হৈ থাকিম কথা কাগজতে সপোন বিলাক আঁকিম মিছা চাল মাৰি নিদো নিজক ফাঁকি যে পতকা নাথাকিলেও সপোন বহুত বাকী আমি তো হৰু মানু হৰু হৈ থাকিম আমি তো হৰু মানু হৰু মানু হৰু মানু আন্ধাৰ ৰাতি পোহৰ বিলান জ্বলাই এটা চাকি হেঁপাহতে উৰি আছো কলম তোমোৰ পাখি পলম হব পাতত আৰু হব চাগে ৰাতি যে পতকা নাথাকিলেও সপোন বহুত বাকী আমি তো সৰু মানু সৰু হৈ থাকিম আমি তো সৰু মানু সৰু মানু সৰু মানু ই হাঁহিছে দুখতে হৈছেগে পগলা জাগিছে ভোকতে ই মাগিছে শান্তি পাহৰি কষ্ট হাঁহি তাৰ মুখতে ই ভাগিছে বিষাদ তো ফাইনেলি পাইছোহি আৰু এইটো হৈছে প্ৰীতম আৰু এইটো হৈছে প্ৰীতমৰ লগৰ হয় আমি ইয়াৰ পৰা অলপ আগলৈ যাম তো পোৱাহি নাই মেইন প্লেচটো পামগৈ আৰু আৰু আহোঁতে বহুত ধূলি ইমানো ধূলি নহয় তো আৰু ধূলি পাবলৈ আছে তো এডোখৰ এখন স্কুলখনৰ মুখৰ হৈছে এডোখৰ নাম জনতা পথাৰ বুলি কয় তো ইয়াতে আছোঁ তো আগলৈ যাম তো ভিডিঅ'টো চাই দিব নিৰূপে অকলে বহিছে চুকতে ই ভাবিছে কথাবোৰ নিৰূপে পৰিছে নিজৰে ৰূপতে তোৰতো টকা নাই টুকুলো কোনেও মৰমৰ ছবিখন অঁকা নাই তোৰতো টকা নাই হ'ব যে তাতেনো কিন্তু হ'লে কোনো কথা নাই তোৰতো টকা নাই তোৰ পথাৰৰ ফচল সময়ত টকা নাই তোৰতো টকা নাই যুঁজিছ ভিতৰত নিয়মন ঘটিত পকা নাই তোৰতো টকা নাই তোৰতো টকা নাই তোৰতো টকা নাই পতা কেন্দি তল ফালে হাফ পেন পতা ভাইক গলে বেলেগ গলে হাফ মেল সৰু মানুহ তো সৰু হৈ থাক বৰ সপোন ৰচিবলে কি হৰে বাঘ তেল পতা কেন্দি তল ফালে হাফ পেন পতা ভাইক গলে বেলেগ গলে হাফ মেল সৰু মানুহ তো সৰু হৈ থাক বৰ সপোন ৰচিবলে কি হৰে বাঘ তেল আমি তো সৰু মানুহ সৰু হৈ থাকিম আমি তো সৰু মানুহ সৰু মানুহ শুদ্ধ পথত যুদ্ধ কৰি তো এইটো নেফানী ৰাস্তাত আছো সি আহি পেলাই আৰু দেখিলো এইটো ৰবৰ খেতি কৰি আছে ৰবৰ খেতি কৰি কৈছে মানে গছৰ ৰবৰ গছ হয় তো ইয়াত আছো আৰু বেছি দূৰ নাই আৰু কিমান আছে আৰু 2-3 কিলোমিটাৰমান আছেগৈ তো আগত দুজনমান আছে তো লগৰ পথাৰ ল'ৰা তো মই বাইক নচলাওঁ এতিয়া বেলেগ এজনক দিছোঁ আমনি লাগিছে বহুত দূৰ পাইছোঁ তো একদম ভাগলাই গৈছে আৰু ৰাস্তাটো বহুত ধূলি উৰিয়ামঘাটৰ ৰাস্তাটো বহুত ধূলি সেইটো কাৰণে অলপ দিগদাৰ হৈছে তো লগৰ এজনক দিছোঁ সেইজনৰ চলত গৈ থাকোঁ মৃত্য করে মাত কোনে মনত বেশি চেকা হলে ধরিব তোর গাত কোনে ধনত বেশি এথা সাদি লাগিব তোর লেথা যে পতকা না থাকিলেও সুখী আমি লাখ গুণে সুখী আমি লাখ গুণে তো মনতে ধনীনে ধনতে টকা পাই আবেগো বেছিলি কমতে তো দূৰৰ পৰা ঘৰটো চমকে ভিতৰত শান্তি সুখবোৰ থমকে ভালকে ভাবিবি কথাবোৰ নাপাত একোকে নাপাবি কমকে সময়টো লাগিব বুজিবলে কথা ভোকতে কলতো নপকে কিবাটো থাকিব অৰ্থ নাপাতো এনে সিপিততে নবকে সুখৰে সন্ধানত বিলাওঁতে দক্ষিণে চাবিতে থকিব গণকে আমি তো সৰু মানুহ সৰু হৈয়ে থাকিম পতা কাগজতে সপোন বিলাক আঁকিম মিছা চাল মাৰি নিদো নিজক ফাঁকি যে পতকা নাথাকিলেও সপোন বহুত বাকী আমি তো তো ইয়ালে আহি পালোহি মজা লাগিছে উৰিয়ামঘাট নেফানি হয় তো ইয়ালে আহি মজা লাগিছে আহি পেলাইনি আৰু মোৰ লগত আছে তোমালোকৰ নাম কি আছিলে গগন গগন অমৰ জ্যোতি আৰু ৰাহুল আৰু ইয়াকতো চিনি পায়ে প্ৰীতম ভাই প্লেচটো এইটোৱে মজা লাগিছে পিকনিক প্লেচ হয় আৰু বহুত ধূলি ধূলি ঠাই খাই আহি আছোঁ আহি পেলাইনি পাইছোঁহি আহি পেলাইনি তো ভালেই লাগিছে একো বেয়া লগা নাই তো কালি চুলি পিছা কাটিলোঁ কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি দিব কালেন উখা য'ত দয়াং খাদ্য প্ৰজেক্ট আছে তো তাৰ পৰা এইটো পানী আহিছে একদম তাত যেনেকুৱা এবাৰ গৈছিলোঁ সিটো ব্লগটোত আপোনালোকে দেখিছিলে তাৰ পানীটো একদম নীলা আছিলে এইটো পানীটো নীলা ও কি আল্টিমেট প্লেচ চক না আপোনালোকে আৰু পানীটো ইমান নীলা আৰু এখন নতুনকৈ দলং বনাই আছে এখন আগৰখন পুৰণা এখনত উঠিমগৈ এতিয়া নতুনখনত উঠিবলৈ দিয়া নাই এতিয়া পুৰণাখনলৈ যাম তো লগৰ দুজনমান আহি লওক আমি এতিয়া ওপৰত গৈ উঠি আছোঁ তো আপোনালোকে চাই থাকক
তো ইয়ার আসো এই বাইকখানে তো পার্কিং করে ললো পার্কিং করার পিছত ইয়ালে উঠিব লাগিব তো উঠি লো তো তার একদম উপর যাবলে এই তো আটাইকেইটা রক্ষি আছে তো তালে গই লো তো দলং উপরতে আসোহি আহি পেলেনি তো হেঁতিকেইটা এইফালে গল আমি দুজন ইয়ার রক্ষি আসোহি যা নাই দলং পুরা হিলি আছে সেইটার কারণে যা নাই তো গল গোটেখিনি তারপর যাম ভয়ও লাগে তো আমি এটা দুটা গই আসো লাহে লাহে গই আসো ভয়ও লাগিছে আৰু ধৰি ধৰি গৈ আছোঁ পুৰা যিমানে মাজত পাইছোঁগৈ সিমানে ভয় লাগি গৈ আছে আৰু আমাৰ লগত তিনিটামান পিকম হেডটো আগত পালেগৈ সেইটো ইমানে গ'ল স্পীডত আমি যাবই পৰা নাই তো দলং পুৰা খিলি আছে তো পিকম ভাইহঁত আগত গ'লগৈ মই থাকি গ'লোঁ তো গৈ থাকোঁ আৰু তো ভাল লাগিছে আজি ফাৰ্ষ্ট টাইম এনেকুৱা দলঙত উঠিছোঁ আগতে উঠিছোঁ সৰু সৰু দলঙত উঠিছোঁ এতিয়া আজি এখন ডাঙৰ দলঙত উঠিছোঁ তো মজা লাগিছে আহি পেলাই পিতমহেঁত আগত গুচি গ'ল মই থাকি গ'লোঁ মই এতিয়া ধৰি ধৰি গৈছোঁ এইবোৰ তো মজা লাগিছে একদম আল্টিমেট লাগিছে আহি পেলাই মজা জেগা পিকনিক প্লেচ হয় বহুত মানুহ খাব গৈ পেলাই আহে ইয়াত পিকনিক খাবৰ কাৰণে এতিয়া পিকনিক খাবলৈ ইমান মানুহ অহা নাই তো কেনেকুৱা লাগিছে আহি পেলাই ভাল লাগিছে ন একদমে লাষ্ট কৰে তো আপোনালোকে তেতিয়াহ'লে চিনেমেটিক শ্বৰ্টকেইটা চাই লওক পিতম ভাই এতিয়া নদীত নমাই দিম বুলি কৈছে বাইকখন বোলে বাইকখন লেতেৰা হৈ আছে তো সেইটো কাৰণে নমাই দিম বুলি কৈছে এতিয়া ময়ো নমাম সি যদি নমায় ময়ো নমাম এতিয়া আপোনালোকে তাহলে চাই থাকক মই নমোৱা Middle fingers up, I don't care about the pains. Yeah. I ain't more concerned with stacking these figures. Yeah. No, I'm not concerned with none of these bitches. Yeah. She called my phone and I ain't trying to hear it. I'm on the way right now. I'm making plays right now. We making waves right now. What can they say right now? I'm on the way. We making plays. I'm on the way. We making waves. I'm on the way. We making plays. I'm on the way. We making waves. Yeah. Back, back, like I never left. Nike all on me, I deserve a check. Niggas mad, I got them upset. I ain't lift a muscle, but I still flex. She ain't talking money, then I got no interest. Ballin' on these niggas, what I do best. Any nigga hatin', man, tell them niggas stay. I'm on the way right now. I'm making plays right now. We making waves right now. What can they say right now? I'm on the. বাইক পুরা পকা বাইক পুরা এই ফলে লোক লোকে ভালো লাগিলে গোবিন আর ইমান দহলে নকলো রিক্সা কথা আছে তো মই এনেকা জায়গা বলে আমি ভাল পাম পাহাড়িয়া জায়গা আপনাদের যদি কোনোবা আহিব বিচাৰে আহিব পাৰে পিকনিক খোৱাকে প্লেসটো আপোনালোকে সব কি মজা লাগিছে আহি পেলাই তো আপোনালোকে এটুকা জায়গালে আহিব বহুত ভাল পাব আহি পেলাই একো প্ৰবলেম নাই ইয়াত আহিলে প্ৰবলেম চবলেম একো নহয় তো আহিব পাৰে আপোনালোকে ভাল ধৰণে পিকনিক চিকনিক খাই গৈ যাব পাৰে তো ভাল লাগিলে আহি পেলাই ইয়ালে তো আপোনালোকে যদি ভিডিঅ'টো ভাল পালে আপোনালোকে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তো ঘণ্টা বটনটো দবাই দিব দবাবলৈ নাপাহৰিব তো মজা লাগিলে আহি পেলাই আজিলৈ বাই বাই নেক্সট এটা ব্লগত লগ পাইছোঁ তেনেহ'লে আজিলৈ বাই বাই